নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ আপোনালোকক আজি অন্য এটা ভিডিঅ'লৈ। আৰু মই এতিয়া যাবলৈ লৈছোঁ, আমি কিমিনত এটা ভিউ পইণ্ট আছে, এফালে কাশ্মীৰ আৰু ভাস্কৰো যাবলৈ লৈছে। মই এতিয়া এখনতে ৰৈ দিছোঁ, এফালে ধুনীয়াকৈ এতিয়া তেল ভৰাবলৈ লৈছে, দেখিছে ধুনীয়াকৈ তেলটো ইয়াত ভৰাই লওক গোগামুখৰ ইয়াতে। আৰু মই ধুনীয়াকৈ তেলটো, মোৰতো তেলটো ফিটিং হৈ আছে, অৰুণাচলত অলপ দামটো কম হয়, তাত ভৰাব লাগিব তেলটো। এতিয়া বাৰু যিকি নহওক ব'লক আমি যাওঁ। আৰু সোৱণশিৰি নদীখন আপোনালোকক কিছু পৰিৱেশ দেখুৱাবলৈ চেষ্টা কৰিম। সোৱণশিৰি নদীখন যিহেতু কালি শুকাই গৈছে, যোৱাকালি মই এটা ভিডিঅ' দিছোঁ, আপোনালোকে পাইছেই চাগে। আৰু এতিয়া ধুনীয়াকৈ যাওঁ আমি ৱে টু কিমিন ভিউ পইণ্ট। পাই গ'লোহি লখিমপুৰ, এফালে বাজাজ ডিলাৰ ওচৰত, আৰু এফালে ভাস্কৰ আছে, কাশ্মীৰ আছে। ভাস্কৰ আজি ক'ত যাম? কিমিন কাশ্মীৰ ক'ত যাম? অঁ কাশ্মীৰ নাজানে, আমি যাম কিমিন। আৰু কিবা এটা প্ৰব্লেম আছে, সেইটো কৰি লওক, কৰি মেলি আমি যাব লাগিব চিধা ৱে টু কিমিন। আৰু আমি ফাইনেলি বাজাজ ডিলাৰ পৰা ওলালোঁ, পেগু ভাগৰ আৰ্চিখন সি পাই গ'ল। এতিয়া ধুনীয়াকৈ আগত যাওঁ, আগত মাইনা আছে, মাইনাক ধুনীয়াকৈ লগ কৰিলোঁ। লগ কৰি মেলি আমি আকৌ যাব লাগিব চিধা কিমিনলৈ। ভোকো লাগিছে, টাইমো হৈ গ'ল, এতিয়া কিবা এটা খাব লাগিব, কিবা এটা খাই মেলি পেলাই ধুনীয়াকৈ যাওঁ। ওচৰত আৰু মোৰ হেলমেটত এতিয়া এফালে মাউণ্টটো অলপ লগাই লৈছোঁ। আৰু ভাস্কৰ কেনেকুৱা লাগিছে? আৰু বেছি পৰ নাই আৰু। এফালে কাশ্মীৰ ভাস্কৰ মিছেছ, আৰু এফালে চাওঁ মাইনা চুতীয়া, মুখখন চাওঁ এইজনী। এই হেলমেটৰ এইটো মাউণ্টটো লগাই ল'লোঁ, আগত মানে ৰাস্তাটো বহুত বেয়া। আৰু যিহেতু মোৰ ভাগৰ গোপ্ৰো নাই, মোবাইলটোৱে কৰিব লাগিব। আৰু এটা মোবাইল আছে, এইটো মোবাইল ইয়াত লগাম, আৰু এইটো মোবাইলে বেলেগ চাইড লগাম। আৰু আহি গ'লোঁ এতিয়া ডিপুত ধুনীয়াকৈ। এইটো অৰুণাচলৰ ইয়াত যিহেতু দাম কম, অৰুণাচলৰ ইয়াত দাম দেখুৱাই আছে আপোনাৰ 92 পাৰ লিটাৰ, সেইটো কাৰণে কৰি লৈছোঁ পূৰা টেংকি ফুল। টেংকি হৈ গ'ল ফিটিং, এতিয়া ধুনীয়াকৈ যাব লাগিব। 750 হৈ গৈছে ফুল টেংকি। আৰু ফাইনেলি আমি আহি পাই গ'লোঁ সেই মেইন কিমিন মেইন পইণ্টত। আৰু আমি এতিয়া যাব লাগিব এই চাইডে, লেফ্ট চাইডে যাব লাগিব আমি। এতিয়া এফালে গ'লে আমি পাম মেইন ভিউ পইণ্টটো। ভিউ পইণ্ট কাহে জায়গা? ওপৰ বাইক জায়গা, ঐ তোমাৰ বাইক জায়গা। বন্ধুসকল, আমি গৈ আছোঁ ভিউ পইণ্টটো, বিৰাট ডেঞ্জাৰ জেগা। ধুনীয়াকৈ মটৰ ব্লগিং চেটআপ লগাই ল'লোঁ, এফালে মোবাইল আছে, গোপ্ৰটো আমাৰ নাই, ভাস্কৰ আৰু কাশ্মীৰ আগত গুচি গ'ল, আৰু এফালে মোৰ পিছত আছে মাইনা। আৰু এতিয়া যিকোনো গ'লত যাওঁ, আমি আগতে এবাৰ গৈছিলোঁ কিন্তু তাৰ পৰা ঘূৰি আহিলোঁ। এতিয়া যিহেতু ভাস্কৰো আছে, কাশ্মীৰ আছে, পিছফালে মাইনাকো বহাই লৈছোঁ, এতিয়া যাবলৈ অলপ ভাল লাগিব। ব'লক লেটছ গ' যাব লাগিব অনলি এক নম্বৰ গিয়াৰত। এক নম্বৰ গিয়াৰত, এক নম্বৰ গিয়াৰত হ'লেহে যাব ওপৰলৈ, নাই এটা নুঠিব, চব কিমান ওখ। আৰু ইয়াত অকণমান নাৰ্ভাছ হ'লে চেচ ভাই। ভিউ পইণ্ট কিতনে দূৰ হে ইধৰ, কিতনে কিলোমিটাৰ ওপৰ চিধা যায়গা না? ঠিক আছে, বাইক গোন্ধ ওলাই গৈছে। আৰু যাব লাগিব ভিউ পইণ্ট। এটা যাওঁতে ষ্টাৰ্ট বন্ধ কৰিব লাগে আৰু ব্ৰেক মাৰি ধুনীয়াকৈ গৈ থাকিব লাগে। কিন্তু এতিয়া কোনটো জেগাত পাইছোহি আমি একো ধৰিব পৰা নাই বাৰু বৰ্তমান। কিমিন ভিউ পইণ্ট অপেন টিউজডে মনডে, এইটো হৈছে কিমিন ভিউ পইণ্টটো। ভাস্কৰ দেখি আছে ন এতিয়া? ভাস্কৰ ষ্টাৰ্ট বন্ধ কৰি দিয়া, ষ্টাৰ্ট বন্ধ কৰি দিয়া। ভাস্কৰ ষ্টাৰ্ট বন্ধ কৰিলে আমিও ষ্টাৰ্ট বন্ধ কৰি দিছোঁ, গৈ আছে বিন্দাছ। এফালে নিউট্ৰেল দেখিছে, কিন্তু আপোনালোকে অনুভৱ নকৰিব চাগে, আমি যিটো চকুৱে ফিল পাই আছোঁ নহয়, সেইটো আপোনালোকক ভাষাৰে প্ৰকাশ কৰিব নোৱাৰোঁ।
এটা উঠোনটাহে 12 কিন্তু বাজিব আমি ধুনিয়াকে আহি গলো এটা কিমিন ভিউ পয়েন্ট দেখিছেনে পুরা গছ আছে ইয়াত গছ মানে গছৰ মাজত ঘৰ আৰু এফালে আছে আৰু ইয়াত কিবা খাবলে পায় নে নাপায় কি পায় ইমান বিশেষ নাজানো আহিছো কিমিন ভিউ পয়েন্টত আপোনালোকক কিছু পৰিৱেশ দেখাবলে চাওক ইমানখিনি কষ্ট ফলত আহি পেলাই ক'ত আহি ওলালো আৰু ইহঁতৰ বহুত কষ্ট অনুভৱ কৰি আছিলে ইয়াত তেনেকৈ ৰিজৰ্ট আছে তেনেকৈ খোৱা বোৱা কৰিব পাৰিব আৰু আমি আহি পাই গৈছোহি আৰু আমি ফাইনেলি আহি পাই গ'লোহি কিমিন ভিউ পইণ্টটো আৰু এফালে মাইনা আৰু কাশ্মীৰ কেনেকুৱা লাগে ভাস্কৰ কেনেকুৱা লাগিছে ভাস্কৰ এফালে কেনেকুৱা লাগিছে মজা এ আৰু কি লাগে ইছ কাশ্মীৰ কেনেকুৱা লাগিছে ৰাস্তাটো ইমান ভালো নহয় ইমান বেয়াও নহয় মানে বহুতখিনি মানে ডেভেলপ কৰিছে আৰু মানে ঠায়ে ঠায়ে দ ঠায়ে ঠায়ে বাম আৰু ৰাস্তাটো খুবেই বেয়া আপোনালোকে দেখিলে কিন্তু মাজে মাজে ৰাস্তাটো ভাল আৰু ভিউ পইণ্টটো চাওক না কি মজা এফালে দিছে আৰু এফালে তলত এইবোৰ NCC কিবা তলত ট্ৰেইনিং লৈছে আমি এইটো ৰাস্তা দি আহিছিলোঁ এইফালেদি আমি আহিছিলোঁ এ আমি যে আমি ভাস্কৰ গমছা নাই মই যে মাইনাক যে কৈছিলোঁ কিবা ট্ৰেইনিং কৈছে বুলি আমি এইটো ৰাস্তা দি আহিছিলোঁ সেইখনেদি আহিছিলোঁ অঁ ট্ৰেইনিং চলি আছে আমি যে দেখিছিলোঁ সেইকণ জেগা কিন্তু এইকণ জেগা এফালে গ'লে কিমান দূৰ কিন্তু আমি আহিব লগা হৈছে কিমান দূৰ দি ঘূৰি পেলাই আৰু এফালৰ পৰা গোটেই সম্পূৰ্ণ দ বাৰু যি কি নহওক এতিয়া ধুনীয়াকৈ আপোনালোকে বিতুপল চুকীয়া এটা ড্ৰোন শ্বট চাই লওক 3, 2, 1 গ' ধুনীয়াকৈ ফটোশ্বুট হৈ গ'ল এফালে ফটোশ্বুট হৈ গ'ল ধুনীয়াকৈ এতিয়া এফালে আকৌ তাইও সেইফালে গৈছে আমি এইটো ঘৰৰ ওপৰত যাওঁ তাত উঠি পেলাই আপোনালোকক কিছু ভিউ পইণ্টটো দেখুৱাবলৈ চেষ্টা কৰিম আৰু এফালে খাবলৈ এতিয়া কি পায় ইয়াত নাজানো খাবলৈ কি হয় চাওমিন টাওমিন কিবাকিবি হ'ব চাগে ধুনীয়াকৈ কিবা এটা খাম আৰু ইয়াত আহি গ'লোঁ ধুনীয়াকৈ পাৰ হেৰিয়ত ল'ব 20 টকা ধুনীয়াকৈ আমি এণ্ট্ৰিটো কৰি ল'লোঁ আৰু খাবলৈ পাবলৈ কি লাগে কৈ লওক এই ভাস্ক কি খোৱা কৈ দিয়াগৈ যোৱা তাত কাশ্মীৰ কি হ'ব খাবা চাওমিন খাই গা তুমি কিয় খাই গা মই যি পাই তাকে খাই গা আৰু মই যি পাওঁ তাকে খাম এইফালে তাৰ মাইনা চাই আছে আৰু এতিয়া যি কি নহওক ইহঁতে ফটোশ্বুট কৰিছে আৰু ওপৰ এতিয়া পৰিৱেশ কিছু পৰিৱেশ দেখাবলৈ চেষ্টা কৰিম আৰু ওপৰত চাওক কি মজা আৰু এইফালে ৱাও কি সুন্দৰ কচু নহয় এইফালে এইটো টয়লেটো আছে ধুনীয়াকৈ আৰু এইফালে চাওক কি মজা জেগা আৰু এইটো গছত দেখিছেনে কি মজাকৈ ঘৰ বনাইছে দেখিছে একদম এই ওপৰলৈকে আছে আৰু কেইটামান আগত আছে সেইকেইটা আমি ধুনীয়াকৈ চামগৈ তাত চাই মেলি পেলাই আৰু দুখনমান তাত ধুনীয়াকৈ ফটো মাৰিম আৰু এইফালে অৰ্ডাৰ দি থোৱা আছে আৰু ইহঁতি পূৰা ফটোশ্বুটত ব্যস্ত ধুনীয়াকৈ খুলি ল'ব লাগিব জোতা চেণ্ডেল মোজা পিন্ধি চলি যাব যাওঁ আৰু এই ভাস্কৰ আহা আৰু কেলৈ খুলিব লাগে চফাকৈ আৰু কি মজা দেখিছেনে মানে এইটো জেগাত আহিলে মই চকুৱে যি ফিল কৰিছোঁ আপোনালোকে অনুভৱ কৰা নাই এইফালে চাওক কি মজা আছে এফালে দেখিছে আৰু এতিয়া দেখিছে এইফালেদি উঠিব লাগিব এইফালেদি উঠিব লাগিব উঠি মজা এফালে ধুনীয়াকৈ গছৰ পাত হেৰি কৰিছে আৰু এইফালে কাশ্মীৰত আহি আছে এই কাশ্মীৰ কেনে লাগিছে ভাস্কৰ এই ভাস্কৰ ৰিলচ বনোৱাত ব্যস্ত আহা আৰু আৰু এখন ওপৰত আছে আৰু ওপৰত এখব আছে আৰু তলত এইবোৰ ধুনীয়াকৈ একো পেলাবলৈ নাই দিয়া তলত ডাষ্টবিন আৰু এফালে পইণ্ট চাওক আৰু একেবাৰে আহি পাই গ'লোঁহি মেইন জেগাত
আর এটো ধুনিয়াকে তলা মাৰি থৈছে ইয়ালে আৰু মানে ৰিস্কিটো অলপ বেছি ইয়াত দেইছে এটো হৈছে এটা একদম পুৰা টপ ফ্লোৰ আহি গলো আৰু লক্ষীমপুৰ টাউনখন কোনখিনিত আছে একো নাপাত্তা হৈ গৈছে লক্ষীমপুৰ টাউনখন অলপ আগৰ আছে নেকি ইফালে আছে চাগে আমি ইয়াত আহি গলো কিন্তু সবফালে সব কিমান গছ গছনি পাহাৰৰ মাজত বনাইছে এফালে দেখিছে আৰু ফাইনেলি ভাগ লাগি গ'ল এফালে কাশ্মীৰ কেনেকুৱা লাগিলে তোমাৰ ফটো মাৰি ৰিলছ মাৰি কিন্তু ভাল লাগিছে ভাল লাগিছে ৰিলছ বনাই আৰু ভাস্কৰ ভাস্কৰ অ এবাৰ এবাৰ এইটোত হ'ব মানে সেইটোত সেইটোত ফটোশ্বুট হৈ গ'ল এইটো চোলাটো খুলি লওঁ এক্সট্ৰাকৈ মোৰ লিখাৰে তেতিয়া ভাল লাগিব আৰু ষ্টাইলো এটা ভাগ থাকে তাৰে এটা অন্য এটা ৰূপ আছে আমাৰ ভাস্কৰ যে পেগো এটা আৰু তাক ফটোশ্বুট কৰিব লাগিব বাৰু যি কি নহওক আপোনালোকক মানে কিমানখিনি আছিলে দেখুৱাবলৈ চেষ্টা কৰিলোঁ এতিয়া ইয়াত কিবা অৰ্ডাৰ দিছোঁ আমি ধুনীয়াকৈ কিবা এটা তাত খাই লওঁ খাই মেলি পেলাই আকৌ চিধা যাব লাগিব ৱেটো গোগামুখ এতিয়া গৰম উঠি গৈছে মানুহ বহুত আহিছে আকৌ ফটো মাৰিবলৈ আৰম্ভ হৈ গ'লে আৰু যি কি নহওক এতিয়া আমি একেবাৰে লগ পাইছোঁ আপোনালোকৰ তাত এতিয়া আমি কি কি অৰ্ডাৰ দিলে কোনে কি কি অৰ্ডাৰ দিলে নাজানো কি কি অৰ্ডাৰ দিছিলা ফ্ৰাইড ৰাইচ আৰু মই নিজে নাজানো খাম আৰু কিবা এটা আৰু যি কি নহওক আমি একেবাৰে খোৱা বোৱা তলিত একেবাৰে লগ পাই আছোঁ আপোনালোকক আৰু খাবলৈ পাবলৈ এটা ধুনীয়াকৈ অৰ্ডাৰ দিলোঁ সিহঁত দুজনী সেইফালে বহি আছে আৰু মই এইটো জেগাত অহা নাছিলোঁ আৰু ভাস্কৰ বাইকৰ চাবিটো সি তাতে থৈ আহিলে পাহৰি থাকিলে বাইকৰ চাবিটো সি ধুনীয়াকৈ আনি ল'বলৈ গৈছে আৰু ইয়াৰ মানে পৰিৱেশটো খুবেই মজা লাগিছে আপোনালোকে ধুনীয়াকৈ আহোঁ বুলি ক'লে আহি চাব পাৰে আৰু এইটো চাওক ঔ ইয়াত মানে খোৱা বোৱা ধুনীয়াকৈ এখনতে খাই মেলি বহি এনজয় কৰিব পাৰিব আৰু ইয়াত এইফালে লাইটো আছে দেখিছে ৰাতি হ'লে লাইট জ্বলি থাকে আৰু এইফালে এইটো হৈছে সম্পূৰ্ণ ভিউ পইণ্ট আৰু এইবোৰ চব লিচু গছ এইবোৰ যিমান আছে চব এইবোৰ লিচু গছ এইবোৰ দেখিছে আৰু ভাস্কৰ ইয়াত চব লিচু গছ এইবোৰ দেখিছা নাই এইবোৰ চব লিচু গছ আৰু কিমান ভাল পাইছে কিমান বেয়া পাইছে আপোনালোকে কমেণ্ট কৰি জনাবলৈ নাপাহিব আৰু বহুত দিনৰ আশা আছিলে আৰু আমাৰ মানুহে মানে কৰিশ্মা বুলি ছোৱালীজনী সিহঁত তাই মানে আহিছিলে আৰু অহা সিহঁত আজি যিহেতু শনিবাৰ যি মানে ছেকেণ্ড ছেটাৰডে আছিলে সেইটো কাৰণে আমি মিলাই পেলাই ভাস্কৰ মই আহিলোঁ ভাস্কৰ মোৰ লগত অহাৰ বাবে অশেষ ধন্যবাদ থাকিল ভাস্কৰ আহা ওপৰলৈ আহা এবাৰ আহা তাৰপিছতে যি কি নহওক ভোকো লাগি গৈছে সময়ো হৈ গৈছে আপোনাৰ 1:30 বাজিলে কিবা এটা খাই লওঁ খাই মেলি ইয়াৰ পৰা চিধা আকৌ যাব লাগিব গোগামুখ গৈ পাবগৈ লাগিব লক্ষীমপুৰৰ কাম কেইটামান আছে ধুনীয়াকৈ সেইকেইটা কৰি বাইকৰ কাম অলপ আছে সেইখিনি কৰি মেলি দ্বিতীয় অফিচত সোমাই মেলি সকলো কাম কৰি মেলি আমি চিধা যাব লাগিব ভাস্কৰ ইয়াত যে আমি আহি পালোঁ সেই কেনেকুৱা লাগিছে অনুভূতিটো অনুভৱটো মই আমেৰিকাত টকা নিখিলে যেন লাগে আৰু লোকে বেলেগে গৈ বেংকক আৰু থাইলেণ্ড গৈছে আমি মানে অসমৰ ওচৰতে অৰুণাচলত আমি আহি পেলাই এখন এনজয় কৰিছোঁ নহয় জানো এখনটো কিমিন অৰুণাচলেই পৰে অৰুণাচল নপৰে জানো কিন্তু এটা ইয়াত মাইনাছ পইণ্ট কি ইয়াত না নেটৱৰ্ক আছে না মানে নেটৱৰ্কেই নাই একো যোগাযোগ বিচ্ছিন্ন ইয়াত ইয়াত ৱাকি টকি হ'লে লাভ হয় কিন্তু এতিয়া আমি যাওঁতে অলপ মানে চাই চিতি যাব লাগিব এতিয়া মানে আমি আহোঁতে ষ্টাৰ্ট বন্ধ কৰি আহিলোঁ এতিয়া প্ৰথম উঠোঁতে আমি যাব লাগিব ষ্টাৰ্ট দি পেলাই উঠিব লাগিব আকৌ ষ্টাৰ্টটো বন্ধ কৰি পেলাই তলত যাব লাগিব আৰু যি কি নহওক ইমানখিনি আছিলে কিমান ভাল পালে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব এতিয়া আৰু অৱশেষত আমাৰ ধুনীয়াকৈ আহি গৈছে ফ্ৰাইড ৰাইচ ইমান অকণমান অলপ দিছে হাফ প্লেট ফ্ৰাইড ৰাইচ আৰু আহি গ'ল এফালে কি এইটো চিকেন চাওমিন আৰু পানী বটল এটা এটা দি দিবা এতিয়া ধুনীয়াকৈ খাই লওঁ ইয়াত আহি পেলাই যি কি নহওক ভোক লাগি আছিলে চাহটো ভাল নি এইটো কেনেকুৱা আছে খাই চালোঁ মজা ধুনীয়াকৈ এটা খাই লওঁ খাই বৈ যাব লাগিব আৰু ফাইনেলি আমি ইয়াত ধুনীয়াকৈ আহিলোঁ খোৱা বোৱা কৰিলোঁ আৰু এফালে আমাৰ দাদা আছে দাদা এতিয়া আমি যদি ইয়াত কিমিনত যদি এইটো ভিউ পইণ্টত আহোঁ আহিবলৈ হ'লে আমি ইয়াত কি কি সুবিধা পাম কি কি মানে নাইট ষ্টে থাকিব পাৰিব আৰু নাইট ষ্টে থাকিলে পাৰ নাইট 2000 আৰু ইয়াত থকা মেলা ব্যৱস্থা সকলো আছে ন থকা মেলা খোৱা মেলা ব্যৱস্থা এই ঘৰত আছেনে নে বেলেগকৈ ইয়াত দিয়া হয় মানে কেম্প কৰি দিয়া কেম্প আগত আছে এইটো কেবিনটো কেবিন আগত আছে ন আগত কেবিন আছে এতিয়া আপোনালোকে ইয়াত তলত দেখি ন নাম্বাৰটো আহিছে দাদা ভাগৰ নাম্বাৰটো আপোনালোকে কিমিন ভিউ পইণ্টত আহিবলৈ হ'লে ধুনীয়াকৈ যোগাযোগ কৰি দাদাহঁতৰ লগত আহিব পাৰিব থেংক ইউ দাদা ভাল লাগিলে আৰু ইমানখিনি আছিলে কিমান ভাল পালে কমেণ্ট কৰি জনাবলৈ নাপাৰিব যদি ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব চেনেলটোলৈ নতুনকৈ আহিলে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব আজিলৈ তেতিয়া প্ৰকাশ পৰা আজি ভিউ পইণ্টৰ পৰা বিদায় লৈছোঁ বাই বাই দিয়া বাই বাই
ফার্স্ট কভার।